নমস্কার, স্বাগতম জানাইছো আপোনালোক সকলোকে অসমীয়া শিক্ষামূলক ইউটিউব চেনেল স্মার্ট ইনাসামলৈ। আজিৰ এই ভিডিঅ'টোত আমি আলোচনা কৰিম SCERT DELED-ৰ প্ৰি এণ্ট্ৰি টেষ্ট জুলাই মাহত অনুষ্ঠিত হ'বনে নহয়, যিহেতু জুলাই মাহৰ ছেকেণ্ড বা থাৰ্ড উইকত অনুষ্ঠিত হোৱাৰ কথা আছিল। SCERT-ৰ ফালৰ পৰা কি আপডেট আহিছে এই ভিডিঅ'টোৰ জৰিয়তে আলোচনা কৰিম। লগতে আপোনালোকে যদি আমাৰ চেনেলটো ছাবস্ক্রাইব কৰি লোৱা নাই, অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ল'বলৈ নাপাহৰিব। চ' এইখন হৈছে আপোনালোকৰ সন্মুখত আগন্তুক DELED এণ্ট্ৰেন্স এক্সামৰ কাৰণে PDF গাইডবুক, যিখন আপোনালোকে ৰেহাই মূল্যত মাত্ৰ 75 টকাত ডাউনলোড কৰিব পাৰিব। চ' ইয়াত আপোনালোকে আটাইকেইটা ছাবজেক্টৰ 4000তকৈ অধিক কুৱেশ্যন পাব চিলেবাছ অনুসৰি, মাত্ৰ 75 টকাত আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব। চ' এতিয়া কথা হ'ল, যোৱা 15 জুন তাৰিখে SCERT-ৰ ফালৰ পৰা যিখন অফিচিয়েল নটিচ জাৰি কৰিছিল তাত স্পষ্টকৈ উল্লেখ কৰিছিল যে যদিহে কোভিড পৰিস্থিতি ভাল হয় তেনেহ'লে জুলাই ছেকেণ্ড বা থাৰ্ড উইকত পৰীক্ষা অনুষ্ঠিত কৰা হ'ব। কিন্তু বৰ্তমান সময়তো কোভিড পৰিস্থিতি ভাল নহয়, যদিও কমিছে কিন্তু সম্পূৰ্ণৰূপে ভাল নহয়। অসমৰ এতিয়া 7খন জিলাত সম্পূৰ্ণৰূপে লকডাউন হৈ আছে আৰু বাকী কিছুমান জিলাত আপোনালোকৰ মিনি লকডাউন চলি আছে। গতিকে অসমৰ সাম্প্ৰতিক সময়ত কোভিড পৰিস্থিতি সম্পূৰ্ণৰূপে ভাল নহয় আৰু এতিয়ালৈ SCERT-ৰ ফালৰ পৰা কোনো ধৰণৰ আপডেট দিয়া নাই। বহুতে আমাক হোৱাটছআপ ইমেইলত মেছেজ কৰিছিল যে জুলাইৰ থাৰ্ড বা ছেকেণ্ড উইকত পৰীক্ষা হ'ব নেকি, কিবা আপডেট আহিছে নেকি। আমি স্পষ্টকৈ জনাই দিছোঁ SCERT-ৰ ফালৰ পৰা এতিয়ালৈ কোনো ধৰণৰ পৰীক্ষা অনুষ্ঠিত হোৱা সম্পৰ্কত আপডেট হোৱা নাই। চ' যেতিয়া বস্তুৰ ফালৰ পৰা নিশ্চয় পৰীক্ষা অনুষ্ঠিত কৰিব। আপোনালোকৰ জুলাই শেষৰ ভাগত বা আগষ্ট মাহৰ প্ৰথম ভাগত পৰীক্ষা হোৱাৰ সম্ভাৱনা আছে, যিহেতু এতিয়াও APSC প্ৰিলিমছৰো আপোনালোকৰ আগষ্ট মাহত পৰীক্ষা হ'ব বুলি নটিচ জাৰি কৰিছে। গতিকে আপোনালোকৰ পৰীক্ষাসমূহ আগষ্ট মাহত হোৱাৰ সম্ভাৱনা আছে, কিন্তু এতিয়াও SCERT-ৰ ফালৰ পৰা কোনো ধৰণৰ নটিচ জাৰি কৰা নাই। চ' ভিডিঅ'টো ইমানেই আছিল, ধন্যবাদ। চ' এইখন হৈছে আপোনালোকৰ সন্মুখত আগন্তুক DELED এণ্ট্ৰেন্স এক্সামৰ কাৰণে PDF গাইডবুক, যিখন আপোনালোকে ৰেহাই মূল্যত মাত্ৰ 75 টকাত ডাউনলোড কৰিব পাৰিব। চ' ইয়াত আপোনালোকে আটাইকেইটা ছাবজেক্টৰ 4000তকৈ অধিক কুৱেশ্যন পাব চিলেবাছ অনুসৰি, মাত্ৰ 75 টকাত আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব।